ভাস্কৰজ্যোতি ডেকা আপোনাৰ কাষলৈ আহিছোঁ কেনেধৰণৰ পৰিৱেশ কি কয় জনতাই আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ হয় নিশ্চয়কৈ অঞ্জলা যিহেতু সাত মেট অনুষ্ঠিত হ'বলগীয়া তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ সেই ভোটগ্ৰহণৰ বৰপেটা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীলৈ আজি প্ৰচাৰ চলাবলৈ আহিব বজালীলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু চাৰে এঘাৰ বজাৰ লগে লগে যিহেতু এই সভা সম্বোধন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে ইতিমধ্যে ইয়াৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি আৰম্ভ হৈছে আৰু পুৱাৰে পৰা দলীয় মিত্ৰজোঁটৰ যিসকল নেতাকৰ্মী সেই নেতাকৰ্মীসকল অহা আৰম্ভ হৈছে আৰু এই অঞ্চলৰ বৃহত্তৰ যি বজালী অঞ্চল এই বজালী অঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা মহিলাসকল ওলাই আহিছে পুৱাৰ ভাগতে তেওঁলোক ওলাই আহিছে কাৰণ সাত মেট যি ভোটগ্ৰহণ অনুষ্ঠিত হ'ব তেওঁলোকৰ লক্ষ্য তেওঁলোকৰ মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী সেই প্ৰাৰ্থীগৰাকীক বিপুল ভোটত তেওঁলোকে জয়ী কৰাব যদিওবা বৰপেটা লোকসভা সমষ্টিত চৈধ্যগৰাকীকৈ প্ৰাৰ্থীয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তাৰ ভিতৰত কিন্তু বৰপেটা লোকসভা সমষ্টিৰ যিখন মূল যুঁজ সেই মূল যুঁজখন কিন্তু মিত্ৰজোঁটৰ প্ৰাৰ্থী হণীভূষণ চৌধুৰী কংগ্ৰেছ প্ৰাৰ্থী দীপ বায়ন চি পি এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ আৰু নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদৰ মাজত হ'ব বুলি ধাৰণা কৰা হৈছে মহিলাসকল আছে মই তেখেতলোকৰ সৈতে কথা পাতিম বাইদেউ আপোনালোকৰ ওচৰলৈ আহিছোঁ যিহেতু মুখ্যমন্ত্ৰীগৰাকী কিছু সময়ৰ পিছতে আহি ইয়াত উপস্থিত হ'ব কি ধৰণৰ আশাকাংক্ষ সন্মুখত নিৰ্বাচন কি হ'ব এইবাৰৰ নিৰ্বাচন আমাৰ আজি আমাৰ মুখ্যমন্ত্ৰী যিহেতু আমাৰ মাজত আহিব আমি আমাৰ খুব সুখী আমি ভাল পাইছোঁ আমি আমাৰ জিলা মহিলা মৰ্চা আৰু আমি মণ্ডল মহিলা মৰ্চা আছোঁ একেলগে আৰু আমি আশাবাদী আমি ভাবিছোঁ যে আমাৰ ভনীভূহ চৌধুৰী তেওঁ আমাৰ ইয়াত বিপুল ভোটত জিকিব আমি সকলোৱে সেইটোৱে ভাবিছোঁ আৰু এই অঞ্চলটোৰ বাবে এই সমষ্টিটোৰ বাবে কি ধৰণৰ উন্নয়ন কৰাটো আপুনি বিচাৰে যিহেতু আপুনি কৈছে যে আপোনালোকৰ প্ৰাৰ্থীগৰাকী বিপুল ভোটত জয়ী হ'ব যদি আপোনালোকৰ প্ৰাৰ্থীগৰাকী জয়ী হয় কি কি কাম কৰাটো বিচাৰে এই সমষ্টিটোত যেতিয়া মোদী চৰকাৰ আৰু আহি যাব তেতিয়া গোটেই মানুহখিনি আৰু নতুন নতুন কিবা খিনি পাই যাব লৰা ছোৱালীবিলাকো বহুত খিনি সুবিধা পাইছে ল'ৰা ছোৱালী চাকৰিৰ সুবিধাটো হৈছো

গোটেই মানুহখিনি গোটেই ৰাইজখন সুবিধা হয় ৰাইজৰ সুবিধা হয় ইয়ালৈ যিসকল লোক প্ৰায় তেওঁলোকে কৈছে দহ হাজাৰৰ অধিক লোক ইয়াত সমবেত হব বুলি তেওঁলোকে ইতিমধ্যে যিসকল

নিশ্চয়কৈ মই আৰু কিছু কথা পাতিম যিহেতু বিভিন্ন প্ৰান্তৰ পৰা এই ধৰণে লোকসকল অহা চাৰে এঘাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াত সম্বোধন কৰিব বিচাৰিব কিছু সময়ৰ পিছতে ইয়ালৈ আহিব কি কি আচলতে আপোনালোকে আশা কৰিছে কি ধৰণে এইবাৰ নিৰ্বাচনৰ বাবে সাজু হৈছে আশাটো বহুতে কৰিছো আৰু যিহেতু আগতে বেমাৰ কংগ্ৰেছ চৰকাৰ আছে একোৱেই নাছিল বিজেপি চৰকাৰ অহাৰ পৰা বহুতে খিনি হৈছে সুবিধা আৰু পাম বুলি আশা আছে কি কি পাম বুলি আশা আছে মানে বেছিভাগ অৰুণোদয় আছে পাইছে আৰু বহুতে পাইছে অৰুণোদয়টো বাকী আছে কিছু কিছু বহুতে সেইটো আৰু ৰাস্তা ঘাটো আছে কিছুমান লাখপতি মহিলাৰ কথাও আছে লাখপতি মহিলাও আছে লাখপতি মহিলা কিমান আছে বহুত আছে কিমান গৰাকীয়ে লাখপতি হব সাজু হৈছে কোম্পানী হ'লে বহুত লৰা ছোৱালী সংস্থাপন পাব বহুত লৰা ছোৱালী বেকাৰ হৈ আছে বানপানীৰ সমস্যা সমস্যা আমাৰ ইয়াতে পাটচালত বহুত বেছি বানপানীৰ সমস্যাত আমি তাৰমানে বহুত মানে দুবাৰকৈ বানপানী আহে আমাৰ তাৰমানে ভাল ভাল ঘৰ বিলাকে ডুবি থাকে সেই বস্তুটো আমাক সমাধান কৰিব লাগে আৰু ল'ৰা ছোৱালী শিক্ষাখিনি অলপ আগবঢ়াই দিলে হয় আৰু আমাৰ ঘৰত ল'ৰা ছোৱালীও আছে বহুতৰ ঘৰত ল'ৰা ছোৱালী আছে শিক্ষিত হৈ আছে চাকৰি বাকৰি একো পোৱা নাই নহয় সেনেহেন কথা সেইবিলাক হ'লে আমি কম ভাল পাওঁ আৰু আৰু যিবিলাকে অৰুণোদয় পোৱা নাই তেওঁলোকক অৰুণোদয়টো দিলে হয় আৰু উদ কিবা এটা তেতিয়া আমাৰ বজালীবাসীৰ লৰা ছোৱালী বিলাকে নিবনুৱা সমস্যাৰ পৰা উন্নয়নলৈকে বানপানী সমস্যা তথাপিতো বহুত হৈছে আৰু আমি মুখ্যমন্ত্ৰীগৰাকী যিহেতু আজি ইয়ালৈ আহিব ইয়াৰ পূৰ্বে কেতিয়া আহিছিল মূৰত আজি আহিব নিশ্চয়কৈ অঞ্চলৰ মহিলাসকল আইতাসকলো অপেক্ষা কৰিছে আছে আপুনি ভাষণ শুনিম বুলি চৰকাৰে যিবোৰ আঁচনি দিছিল বৃদ্ধ পেঞ্চন আপুনি আৰু যিবোৰ আঁচনি দিছে সেই আঁচনিবোৰ পাইছেনে বৃদ্ধ বাঞ্চলাই বাকীখিনি মানে ঘৰ পাইছো ঘৰ ঘৰ বাকী থকা আঁচনি খিনিও আপোনাক প্ৰয়োজন নহয় জানো নিশ্চয় কয় আপুনি নিশ্চয়কৈ মই অকণমান পৰিৱেশটো দেখুৱাম মোৰ ভিডিঅ' জাৰ্ণেলিষ্টৰ পৰিৱেশটো দেখুৱাব এই ধৰণে পুৱাৰে পৰা যথেষ্ট উৎকণ্ঠাৰে এইসকল লোক তেওঁলোকে অপেক্ষা কৰি মুখ্যমন্ত্ৰীগৰাকীলৈ আৰু মুখ্যমন্ত্ৰীগৰাকী যিহেতু চাৰে এঘাৰ বজাৰ লগে লগে এই অঞ্চলত এই যি বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয় যি খেলপথাৰ সেই খেলপথাৰত সম্বোধন কৰিব জনসভা সেই জনসভাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীক তেওঁলোকে অপেক্ষা কৰিছে আপোনালোকে গান গাব খুজিছিল অকণমান হয় ভাস্কৰ আমি আপোনাক ধন্যবাদ জনাইছোঁ এয়া মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ সভাৰ প্ৰাক মুহূৰ্তৰ কিছু দৃশ্যাংশ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ